নমস্কাৰ ইয়াৰ আগৰ ভিডিঅ'ত আমি ডিসকাস কৰিছিলো সিম আৰু সিম টু বি আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব লাগে বা কি অৰ্থৰ কাৰণে ব্যৱহাৰ কৰিব লাগে আৰু সেই ভিডিঅ'টোতে মই আপোনালোকক কৈছিলো যে নেক্সট ভিডিঅ'টোত মই আপোনালোকক কম সিম টু হেভ বা সিম টু হেভ বিন আমি কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব লাগে এই ভিডিঅ'টোত মই 6টা এক্সাম্পল লৈছো এই 6টা এক্সাম্পল খুব ইম্পৰ্টেন্ট হয় আপোনালোকে এই 6টা এক্সাম্পলৰ এটা এক্সাম্পল মিস নকৰাকে চাওক আৰু আপুনিও আপোনাৰ ডেইলি লাইফত এনে ধৰণৰ সেন্টেন্স ব্যৱহাৰ কৰি আপোনাৰ কমিউনিকেশন স্কিল ইনহেন্স কৰিবলৈ যত্ন কৰক সো আহক এটা টপিকটো ডিসকাস কৰো প্ৰথমে আমি এটা অসমীয়া বাক্যৰ দ্বাৰা এই কনসেপ্টটো বুজিবলৈ যত্ন কৰো মই যদি আপোনালোকক এটা বাক্য কওঁ এনেকুৱা লাগিছে হি যেন এই বস্তুটো বৰবাদ কৰি দিলে নষ্ট কৰি দিলে সো এই বাক্যটো চাওক মই কি কৈছো এনেকুৱা লাগিছে হি যেন বস্তুটো নষ্ট কৰি দিলে বা বৰবাদ কৰি দিলে মই বাক্যটোত কোৱা নাই যে হি কৰিলে বুলি কোৱা নাই মই কৈছো যে এনেকুৱা লাগিছে হি যেন কামটো কমপ্লিট কৰিলে বৰবাদ কৰা কামটো কমপ্লিট কৰিলে মই পাৰফেক্টত কৈছো যেতিয়া এনে ধৰণে পাৰফেক্ট টেন্সত ক'ব লগা হয় তেতিয়া আমি বাক্যবোৰত সিমৰ লগত হেভ ব্যৱহাৰ কৰিব লাগে যদি এই বাক্যটো আমি সিম্পলি ইংৰাজীত ক'বলৈ যাওঁ আমি কেনেদৰে কম সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে এইটো ইট সিমস দ্যাট এনেকুৱা লাগিছে ইট সিমস দ্যাট এনেকুৱা লাগিছে কি লাগিছে ইট সিমস দ্যাট he has frittered it away এনেকুৱা লাগিছে হি যেন এটো নষ্ট কৰি দিলে বৰবাদ কৰি দিলে frittered মানে হল বৰবাদ কৰি দিয়া সো মই বাক্যটো ক'লো যে it seems that he has frittered it away এনেকুৱা লাগিছে হি যেন এটো নষ্ট কৰি দিলে সো আমি এটো একদম সিম্পল ওয়েট কৈছো আৰু দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটা চাই লওঁ তাৰ পিছত আমি এই বাক্যবোৰত টু হেভ কেনেদৰে ব্যৱহাৰ কৰিব পাৰো তাৰ বিষয়ে জানিম So next example next example কি কৈছে it seems that এনেকুৱা লাগিছে তাৰ পিছত কি কৈছে you have কি forgotten এনেকুৱা লাগিছে তুমি যেন পাহৰি গলা এনেকুৱা লাগিছে তুমি পাহৰি গলা এনেকুৱা লাগিছে তুমি পাহৰি গলা তেওঁ পাহৰি গল নে নাই যোৱা মই এক্সাক্ট শিওৰ নহয় মই কৈছো যে এনেকুৱা লাগিছে তোমাক দেখি এনেকুৱা লাগিছে তুমি পাহৰি গলা সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো it seems that you have forgotten এনেকুৱা লাগিছে তুমি পাহৰি গলা ঠিক আছে নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে it seems that এনেকুৱা লাগিছে তাৰ পিছত কি কৈছো they have made a mistake এই বাক্যটো চাওক it seems that এনেকুৱা লাগিছে they have made a mistake হিহতি যেন এটা ভুল কৰিলে এনেকুৱা লাগিছে হিহতি এটা ভুল কৰিলে এনেকুৱা লাগিছে মই কনফাৰ্ম নহয় এনেকুৱা লাগিছে বুলিহে কৈছো এনেকুৱা লাগিছে হিহতি এটা ভুল কৰিলে এটা চাওক এই বাক্যবোৰত আমি যদি সিমও দেখিছো আমি হেভও দেখিছো হেজও দেখিছো এই বাক্যবোৰত যদি আমি টু হেভ সিম টু হেভ ব্যৱহাৰ কৰিবলৈ যাওঁ আমি কেনেদৰে কৰিম সো এই বাক্যটো চাওক কি কৈছে it seems that তাৰ পিছৰ দেখো চাওক কি কৈছে he has frittered it away মানে হি এটো নষ্ট কৰি দিলে যদি মই এই বাক্যটোত সিম টু হেভ ব্যৱহাৰ কৰিবলৈ যাওঁ তেতিয়া এই সাবজেক্টটো আমি আগলৈ লৈ আহিম আমি কম যে হি প্ৰথমতে আমি কম হিৰ লগত কি লাগিব এই সিম টু হৈ যাব সিমস থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হৈ যোৱাৰ লগে লগে সিমস তাৰ পিছত আমি এই পিছৰ দখ ইউজ কৰিম হিৰ পিছত আমি সিম টু ইউজ কৰিলো তাৰ পিছত এই পিছৰ দখ ইউজ কৰিম has fitted সিমৰ লগত টু লাগিব সিম টু he seems to তাক এনেকুৱা লাগিছে কি লাগিছে he seems to তাৰ পিছত টু অহাৰ লগে লগে এই has to হৈ যাব have he seems to have টুৰ পিছত সদায় ভাৰ্বৰ বেস ফৰ্ম ইউজ হয় গতিকে আমি ইউজ কৰিলো he seems to have তাৰ পিছত আমি frittered আছে frittered ভাৰ্বৰ থাৰ্ড ফৰ্ম ইউজ কৰক he seems to have frittered it away সো আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গল আমি কলো যে he seems to have frittered it away মানে তাক এনেকুৱা লাগিছে হি যেন এটো নষ্ট কৰিলে সো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে It seems that you have forgotten গতিকে ইয়াত সাবজেক্ট আছে you এই you টো আপুনি বাক্যটোৰ আৰম্ভণিলৈ লৈ হক আপুনি ক'ব পাৰে যে you লগত সিম লাগিব তেতিয়া আমি সিম ইউজ কৰিম you seem তোমাক এনেকুৱা লাগিছে you have forgotten আছে না তেতিয়া টু ইউজ কৰক have ভাগে আহিব ভাৰ্বৰ বেস ফৰ্ম you seem to have তেতিয়া forgotten ভাৰ্বৰ থাৰ্ড ফৰ্ম forgotten এই থাকিব সো আমি কলো যে you seem to have forgotten মানে
তোমাক পাহৰি যোৱা নিচিনা লাগিছে তুমি যেন পাহৰি গলা তেনেকুৱা লাগিছে আমি এনে ধৰণে কবৰ কাৰণে এই বাক্যটো কলো you seem to have forgotten ঠিক আছে নেক্সট এক্সাম্পল লো চাওক নেক্সট এক্সাম্পল লো কি কৈছিলে it seems that they have made a mistake it seems that এনেকুৱা লাগিছে হিহতি যেন এটা ভুল কৰিলে গতিকে আমি যদি এটো এডভান্সলৈ লৈ যাওঁ আমি কি কম they আছে they টো আগলৈ লৈ আহক এডভান্স লেভেলত কবলৈ যাওঁতে আমি এনে ধৰণে কওঁ they their লগত seem হ'ব third person plural number আমি কলো seem they seemৰ পিছত to লাগিব তাৰ পিছত have or base form have আমি কলো যে they seem to have তাৰ পিছত make or past participle form made থাকিব make made a mistake so our sentence complete হৈ গল আমি কলো যে they seems to have made a mistake they seem to have made a mistake মানে হিহতি এটা ভুল কৰা নিচিনা লাগিছে গতিকে আমি বাক্যটো কলো they seem to have made a mistake to have or পিছত সদায় ভাৰ্বৰ থাৰ্ড ফৰ্ম হে ইউজ কৰিব আপুনি ভাৰ্বৰ বেস ফৰ্ম ইউজ কৰিব নোৱাৰে কাৰণ এই বাক্যটো সক হেজ থকাৰ পিছতো আমি হ্যাভ ইউজ কৰিলো কাৰণ কি ইয়াত এই টু প্ৰিপজিশনটো আছে টু প্ৰিপজিশনৰ পিছত আমি ভাৰ্বৰ সদায় ইনফিনিটিভ ফৰ্ম ব্যৱহাৰ কৰো গতিকে আমি কম টু হ্যাভ টু হ্যাজ কব নোৱাৰো আমি সো এনে ধৰণে আমি বাক্যখিনি ব্যৱহাৰ কৰিব লাগে এতিয়া চাও আমি seem to have been আমি কেনেকুৱা সিচুৱেচনত ব্যৱহাৰ কৰিম মই যদি এটা এক্সাম্পল কওঁ যে এনেকুৱা লাগিছে তুমি দুদিন ধৰি বেমাৰত ভুগি আছা তুমি দুদিন ধৰি বেমাৰত ভুগি আছা সো যেতিয়া আমি এনে ধৰণৰ বাক্য কওঁ মই ইয়াৰ আগৰ এটা ভিডিওত আপোনালোকক কৈছিলো যদি মই কব লগা হয় যে মই এক সপ্তাহ ধৰি মুম্বাইত আছো I have been in Mumbai for 7 days I have been in Mumbai for 7 days মানে মই এক সপ্তাহ ধৰি মুম্বাইত আছো সো এনেকুৱা সিচুৱেচনত আমি have been has been ব্যৱহাৰ কৰিছিলো এতিয়া এই বাক্যটো কি কৈছে মই বাক্যটোৰ দ্বাৰা কি কৈছো যে এনেকুৱা লাগিছে তুমি এক সপ্তাহ ধৰি বেমাৰত আছা এনেকুৱা লাগিছে তুমি দুদিন ধৰি বেমাৰত ভুগি আছা সো ভুগি আছা মই তেখেতৰ ষ্টেট অফ বিইং অৰ কথা কৈছো এনে ধৰণে যেতিয়া ষ্টেট অফ বিইং অৰ কথা কবলৈ যাওঁ এটা পিছত এটা টাইমৰ কথা কবলৈ যাওঁ দুদিন ধৰি এক সপ্তাহ ধৰি এবছৰ ধৰি ৰাতিপুৱাৰ পৰা এনে ধৰণে কবলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি বাক্যবোৰত have been আৰু has been ব্যৱহাৰ কৰিব লাগে সো কেনেদৰে ব্যৱহাৰ কৰিম চাওক সো আপোনালোকৰ বাবে তিনটা এক্সাম্পল আছে এটা নিশ্চয় দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পল চাওক কি কৈছে it seems that এনেকুৱা লাগিছে কি কৈছো it seems that এনেকুৱা লাগিছে she has been upset since morning চাওক বাক্যটো কি কৈছে এনেকুৱা লাগিছে it seems that she has been upset since morning এনেকুৱা লাগিছে তাই ৰাতিপুৱাৰ পৰাই দুখত আছে সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কলো it seems that she has been upset since morning আপোনালোকে এই সিচুৱেচনটো নিশ্চয় বুজিব পাৰিছে ইয়াৰ পাছত আমি seems to have been আমি কেনেদৰে ব্যৱহাৰ কৰিম তাৰ বিষয়ে ডিসকাস কৰিম নেক্সট সেন্টেন্সটো চাওক নেক্সট সেন্টেন্সটো কি কৈছে it seems that এনেকুৱা লাগিছে It seems that এনেকুৱা লাগিছে you have been in USA for 2 years এই বাক্যটো চাওক কি কৈছে it seems that এনেকুৱা লাগিছে you have been in USA for 2 years মানে এনেকুৱা লাগিছে তুমি 2 বছৰ ধৰি USA ত আছা এনেকুৱা লাগিছে যেন তুমি 2 বছৰ ধৰি USA ত আছা এই এনেকুৱা ক্ষেত্ৰত আমি it seems that you have been in USA for 2 years এনে ধৰণে আমি বাক্যখিনি কব পাৰো এটা সব নেক্সট এক্সাম্পল কি কৈছে it seems that এনেকুৱা লাগিছে it seems that he has been sick for 2 days এই বাক্যটো চাওক it seems that he has been sick for 2 days এনেকুৱা লাগিছে হি যেন দুদিন ধৰি বেমাৰত আছে এনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো it seems that he has been sick for 2 days দুদিন ধৰি বেমাৰত আছে সো এতিয়া চাওক এই বাক্যখিনি যদি আমি seem to have ব্যৱহাৰ কৰিবলৈ যাওঁ আমি কেনেদৰে কৰিম একেটা নিয়মে প্ৰথমতে আমি সাবজেক্টটো লম সাবজেক্টটো এই বাক্যটোত কি আছে সি আছে তেতিয়া আমি সি টো প্ৰথমতে আনিম আমি কম যে সি ৰ লগত প্ৰেজেন্টত seems লাগিব সো আমি কম seems to have আমি ইউজ কৰিলো to have এটা সক স্টেট অফ বিইং ত আমি been ইউজ কৰিছিলো beৰ past participle form been ইউজ কৰিছিলো it seems to have তেতিয়া আমি been ইউজ কৰিম it seems to have been তাৰ পিছত কি আছে সক upset since morning তেতিয়া আমি পিছৰ ৰখ এড কৰি দিলে হল তেতিয়া আমি কম upset since morning So, our sentence to complete হৈ গল আমি কলো যে
she seems to have been upset since morning এই এনে ধৰণে ক'ব লাগিব আমি কি ক'লো she seems to have been upset তাইক এনেকুৱা লাগিছে তাই দুখত আছে কেতিয়াৰ পৰা since morning ৰাতিপুৱাৰ পৰা দুখত আছে এনে ধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব লাগিব নেক্সট এক্সাম্পল চাওক কি কৈছে it seems that এনেকুৱা লাগিছে তাৰ পিছত কি কৈছে you have been in USA for 2 years এনেকুৱা লাগিছে তুমি দুবছৰ দিন ধৰি USA ত আছা সো you আছে you টো আমি প্ৰথমতে ইউজ কৰিম you লগত seem হ'ব second person so আমি কৈছো you seem to have been তাৰ পিছত কি আছে জি আছে ইউজ কৰি দিওক in USA for 2 years so আমাৰ সেন্টেন্স টো কমপ্লিট হৈ গল আমি কলো যে you seem to have been in USA for 2 years you seem to have been in USA for 2 years মানে তোমাক দুবছৰ দিন ধৰি USA ত থকা নিচিনা লাগিছে ঠিক আছে নেক্সট এক্সাম্পল চাওক নেক্সট এক্সাম্পল কি কৈছে it seems that এনেকুৱা লাগিছে he has been sick for 2 days তাই হি যেন দুদিন ধৰি বেমাৰত ভুগি আছে এই বাক্যটো চাওক এই বাক্যটো আমি কি সাবজেক্ট কি আছে হি টু আগত ইউজ কৰক হি seem to আপুনি থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ লগত seems কৰিব to have been he seems to have been কি আছে sick বেমাৰত ভুগি আছে যদি আমি কম he seems to have been sick for 2 days আমাৰ সেন্টেন্স কমপ্লিট হৈ গল আমি কলো যে he seems to have been sick for 2 days he seems to have been sick for 2 days মানে দুদিন ধৰি তেওঁ বেমাৰত থকা নিচিনা লাগিছে এনে ধৰণে আমি seem to have আৰু seem to have been বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি seem to have been কেনেদৰে বিভিন্ন বাক্যত ব্যৱহাৰ কৰিব পাৰো যদি ভিডিওটো ভাল পালে প্ৰথমতে প্লিজ ভিডিওটো লাইক কৰক আৰু ইয়াৰ পাছত আপোনালোকে ভিডিওবোৰ শেয়াৰ কৰক আপোনালোকে বিভিন্ন ছাত্ৰ ছাত্ৰীৰ মাজত শেয়াৰ কৰি দিয়ক আপোনালোকে ভিডিওবোৰ শেয়াৰ কৰি না যায় সো প্লিজ শেয়াৰ কৰক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি আপোনাৰ কিবা টপিক আছে কিবা কোৱেশ্চন আছে আপোনালোকে মোক কমেন্ট বক্সৰ মাধ্যমেৰে জনাব পাৰে মই আপোনালোকৰ লগত এনেদৰে ভিডিও প্ৰস্তুত কৰি কথা পাতিবলৈ যত্ন কৰিম আৰু যদি এই চেনেলটোৰ জৰিয়তে স্পোকেন ইংলিশ বা ইংলিশ গ্ৰামাৰৰ বিভিন্ন টপিকৰ কথা জানি থাকিব বিচাৰে তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি লৈ অল নোটিফিকেশন অন কৰি লব মই আপোনালোকৰ বাবে এনে ধৰণৰ ভিডিও ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও